হেল্ল' বন্ধু কাৰেণ্ট আছামলৈ স্বাগতম আজি আপোনালোকক এনেকুৱা এটা ভিডিঅ' দেখুৱাবলৈ লৈছোঁ য'ত নেকি আপুনি বান্দৰ দেখিবলৈ পাইছে এই বান্দৰবিলাকে সাঁচি গছবিলাক ভাঙি সাঁচি গছৰ বিস্তৰ ক্ষতিসাধন কৰে সঁচা কথা কিন্তু মই আজি যিটো অঞ্চলত আছোঁ ইয়াত শ শ বান্দৰ আছে কিন্তু চাওক এই শ শ বান্দৰ আছে আৰু হাজাৰ হাজাৰ সাঁচি গছ আছে কিন্তু এই সাঁচি গছবিলাকত বান্দৰ নুঠেই মুঠেই নুঠে আৰু চাওক সাঁচি গছবিলাকত অকণো ক্ষতিসাধন কৰা নাই একদম কোলুঙা পোলুং সাঁচি গছ যেনেকৈ আছে তেনেকৈ আছে ইয়াৰ আচল তত্বটো কি সেইটোকে আজি আপোনালোকক অৱগত কৰিবলৈ লৈছোঁ সেই কথাটো হ'ল যদি আপোনালোকে মিঠা সাঁচি ৰুৱে আৰু ডালবিলাক যদি কাটি দিয়ে তেতিয়াহ'লে সেই গছবিলাকত সাঁচি গছবিলাকত বান্দৰ নুঠে অৰ্থাৎ পুলুঙা পুলুঙ গছবিলাকত যদি তামোল গছৰ নিচিনা আপুনি কৰি দিব পাৰে তেতিয়াহ'লে তাত কোনো কাৰণত বান্দৰ নুঠে বান্দৰ ক'ত উঠে যদি ভোলা সাঁচি হয় ভোলা খাচীৰ ডালবিলাক সাধাৰণতে কেৰুফালে গাৰ কেৰুফালে বেঁকা হৈ যায় তাত বান্দৰবিলাকে সহজে খোজকাঢ়ি ফুৰিব পাৰে সেইকাৰণে সেই গছবিলাকত বান্দৰ বগায় কিন্তু এই গছবিলাক চাওক একদম পুলুঙা পুলুং গছ দেখিছেনে এই গছবিলাকত বান্দৰ সমূলি নুঠে চাওক ইমান গছ আছে এজোপা গছো ভঙা নাই আৰু মই মালিকক সুধিছোঁ যে আপোনালোকৰ ইয়াত বান্দৰ নুঠে নেকি তেতিয়া কৈছে যে নাই আমাৰ সাঁচি গছত বান্দৰ নুঠে আমাৰ ঘৰৰ ছালতে উঠে ভঁৰালত সোমাই বহুত উপদ্ৰৱ পৰে ভিতৰতো সোমায় কিন্তু সাঁচি গছত নুঠে সাঁচি গছত নুঠে সেই কথাটো মেইন কথাটো হ'ল তেখেতসকলৰ তাত যিমান সাঁচি গছ আছে চব সাঁচি গছেই মিঠা খাচী খুব সুন্দৰ সুন্দৰ সাঁচি গছ আছে এইজোপা অৱশ্যে অমিতা পিঠা খাচী এইজোপা কিন্তু মিঠা খাচী নহয় এয়া চব কাটি আছে এই গছজোপা চাই আছে কিন্তু বিক্ৰী কৰিব পৰা নাই বাৰু যিয়ে কি নহওক আমি আহোঁ আমাৰ এইবিলাক মিঠা খাচী চব আমাৰ এই গছবিলাক এইটো চাওক তিনি একদম পুলিতেই ইয়াত ধৰিছে একেবাৰে সৰু পুলি সৰু পুলিতেই ইয়াৰ পোকে ধৰিছে আৰু একেবাৰে ৱালৰ কিনাৰতে ৰুই থৈছে এইখেতৰ এনেকৈ ৱালৰ কিনাৰত ৰোৱা পুলি হাজাৰতকৈ বেছি হ'ব চাওক কিমান ওখ হৈছে নে হাজাৰতকৈ ওপৰ পুলি ৰুই থৈছে এটা দুটা পুলি নহয় কিন্তু এই ৱালখনত বান্দৰ বগাই থাকে ৱালখনতে বান্দৰ বগাই থাকে কিন্তু কোনো কাৰণত পুলুৰ পুলিৰ ক্ষতিসাধন নকৰে এই অঞ্চলটোত বান্দৰ কিন্তু এতিয়া থকা নহয় এই অঞ্চলটোত প্ৰায় আজি চল্লিছ পঞ্চাছ বছৰৰ আগৰ পৰাই বান্দৰ দেখিবলৈ পোৱা যায় কিন্তু এই বান্দৰখিনিয়ে ইয়াত থকা বান্দৰখিনি কিন্তু ইমান উৎপতীয়া নহয় গম পালে মানুহৰ বাৰীত কল চল ইমান পৰেটা বেছি নষ্টও নকৰে তে বান্ধি থ'লে কল থোকা যদি বাধি থয় বখলিয়াই খোৱাৰ কোনো হাভিয়াস নকৰে তেখেতসকলে ধুনীয়া ধুনীয়া কল খেতিও কৰিছে এয়া চাওক কিমান সুন্দৰ সাঁচি গছ মিঠা খাচি আমি সদায় ভাল জাতৰ ভাল খেতি যদি কৰোঁ আমি উপকৃত হ'ম কিন্তু এটা সাংঘাটিক কথা আপোনালোকক মই এতিয়া ক'বলৈ গৈ আছোঁ সেই কথাটো মই কালিও কৈছোঁ আজিও কৈছোঁ ক'ম সেইটো হ'ল আপোনালোকে সাঁচি গছ বিক্ৰী নকৰিব সাঁচি গছ কেতিয়াও বিক্ৰী নকৰিব কম বয়সত আপুনি যদি পুলিটো এই পুলিবিলাকত তেতিয়া দুহেজাৰ তিনি হেজাৰ দি দিব কিন্তু দুহেজাৰ তিনি হেজাৰ টকাত যদি আপুনি পুলিখিনি দি দিয়ে তেতিয়া কিন্তু আচলতে আপোনাৰ লক্ষ্যত আপুনি উপনীত হ'ব নোৱাৰে আপোনাৰ লক্ষ্য হ'ব লাখৰ ওপৰ এটা পুলি লাখৰ ওপৰ আৰু এটা পুলিত লাখৰ ওপৰ পাবলৈ গ'লে আপুনি এনেকৈ ঘন ঘনকৈ কিন্তু পুলিখিনি নোৰোৱাটোৱে বাঞ্ছনীয় কাৰণ যিমানেই ঘন হয় সিমানেই পুলিবিলাক ওখ হ'ব কিন্তু শকত হ'ব নোৱাৰিব গতিকে আপুনি ওত এটা ত'ত এটাও যদি পুলি ৰুৱে তেতিয়া কিন্তু আপুনি বহুত লাভৱান হ'ব গছজোপাৰ পৰা আপুনি প্ৰচুৰ টকা পাব কিন্তু আপোনাক যদি কম সময়তে বিক্ৰী কৰিব লাগে কম সময়তে কম টকাতে আপোনাক যদি বিক্ৰী কৰিবৰ মন আছে তেতিয়া আপুনি এনেকৈ ঘন কেৰিব এইবিলাক চব এইবিলাক গছত পাঁচ হেজাৰ দহ হাজাৰ তেনেকুৱা পইচা এতিয়া পাবৰ বয়স হৈ গ'ল আৰু এনেকৈ থাকোঁতেই পুলিবিলাক বুঢ়া হৈ যাব গতিকে ইয়াত লাখ টকা নাপাব এইবিলাক গছত লাখ টকা নাপাব এইবিলাকত বিছ হেজাৰ দহ হেজাৰ তেনেকুৱা পইচাই পাব য'ত ইহঁত চব প্ৰকাণ্ড বাগান খাচী বাগান মানে প্ৰকাণ্ড বাগান আৰু য'ত আছোঁ একেবাৰে মিঠা খাচীৰে ভৰপূৰ গোটেই জেগাডোখৰতে মিঠা খাচিৰে ভৰ কৰোঁ মোৰ একেবাৰে নিকট আত্মীয় এইবাৰ মই মিঠা খাচিৰ গুটি মই ইয়াৰ পৰাই নিম এইবিলাক জেগাৰ পৰাই মই সংগ্ৰহ কৰিম ইয়াত যিবিলাক বুঢ়া গছ আছে তাৰ ডালবিলাক কাটি মই গুটি নিম একদম নিশ্চিত নিম মোক নিদিয়াৰ কোনো প্ৰশ্নই নাহে যিমান লাগে সিমান নিব পাৰিম মই আপোনাক এখেতসকলৰ বাৰীত যিমান গছ আছে মই আপোনাক টেন পাৰ্চেণ্টহে দেখুৱাব পাৰিছোঁ টেন পাৰ্চেণ্ট অৰ্থাৎ নব্বৈ পাৰ্চেণ্ট গছ মই আপোনালোকক দেখুৱাবলৈ আজি নোৱাৰিম বেলেগ এদিন হয়তো দেখুৱাম সেয়া চাওক এইবিলাকেই হ'ল মেইন মিঠা খাজি চাওক এটা ডালো ভঙা নাই ইয়াত এটা ডালো ভঙা নাই এই মানুহজনে গছ পটককৈ বিক্ৰীও নকৰে কেলৈ নকৰে তেখেতে কৈ দিব চিধাই কৈ দিব যে যা আটো আছে জাতকীয়া গছ আছে যদি কাটি আনো বা কৈ দিব পঞ্চাছ হাজাৰ টকীয়া গছ আছে যদি কাটি আনি যা তুমি গছ দেখিছ বোলে দেখিছোঁ যা পঞ্চাছ হাজাৰ টকীয়া গছ কেইডাল পাওঁ লৈ আহা পঞ্চাছ হাজাৰকৈ লাগিব ঠিকিছে আমি যদি এনেকুৱা এখন বাৰী কৰি ল'ব পাৰোঁ একদম গদগদীয়াকৈ আমি খাই থাকিব পাৰিম কাৰণ পঞ্চাছ হাজাৰ টকাত এজোপা গছ বিকিব পাৰিলেও আপোনাৰ তিনি মাহৰ আৰামছে খোৰাকী হৈ যাব আৰু তেখেতসকলেতো চিধাই কৈ দিয়ে যে গোটেই বাৰীখন বিকি মোক ত্ৰিছ লাখ লাগিব ত্ৰিছ লাখ ল'ম গোটেই বাৰীখন বিকিম গতিকে তাত এলাপেচা বেপাৰী সোমাব নোৱাৰে আমাক ধ্বংস কৰি দিয়া সৰু সৰু খুচুৰা বেপাৰীবিলাকে যেতিয়া আপোনাৰ বাৰীত হেভি বেপাৰী সোমাব আপুনি লাখ লাখ টকা পাব আজিলৈ আহোঁ আকৌ লগ পাম নতুন এটা ভিডিঅ'ত ধন্যবাদ